নমস্কাৰ মই কাব্যশ্ৰী শইকীয়া আপোনালোক সকলোকে মনোৰম ইউটিউব চেনেলত স্বাগতম। আজি এই শুভকিয়াৰ মোৰ পোনপ্ৰথম ভিডিঅ' আৰম্ভ কৰিব লৈছোঁ প্ৰয়াত পদ্মশ্ৰী বঁটা বিজয়ী ডক্টৰ ৰবি বেনাৰ্জী ছাৰৰ বাসভৱনৰ পৰা। এই বাসভৱন বৰ্তমান অৱস্থিত গোলাঘাটৰ মাজমজিয়াত বিবেকানন্দৰ গাতে লাগি আছে আৰু আমি জানিব পৰা মতে এই বিবেকানন্দ স্কুলখন আৰু কেইবাটাও হেল্থ কেম্প ডক্টৰ বেনাৰ্জী ছাৰে দান কৰি থৈ গৈছে। ডক্টৰ বেনাৰ্জী ছাৰৰ জন্ম হৈছিলে কলিকাতাৰ ব্ৰহ্মপুৰত। তাৰপিছত তেওঁ প্ৰাথমিক শিক্ষা লাভ কৰিছিলে শান্তি নিকেতনত আৰু মেডিকেল শিক্ষাৰ বাবে তেওঁ পঢ়িছিলে কলিকাতাৰ মেডিকেল কলেজত। শেষত তেওঁ গৈছিলে ইডেনবাৰ্গ বা লিভাৰপুলত আৰু তাতে তেওঁ শিক্ষা সাং কৰি লিভাৰপুলত তেওঁ জইন কৰিছিলে ৰয়েল নেভিত। ৰয়েল নেভিত যেতিয়া তেওঁ জইন কৰিছিলে তেতিয়া তেওঁ দেখা পাইছিলে তেওঁ দ্বিতীয় বিশ্বযুদ্ধ আৰু তেওঁ ভাবিছিলে দ্বিতীয় বিশ্বযুদ্ধৰ পিছত পুনৰ ভাৰতলৈ উভতি আহিব। আৰু তাৰপিছত তেওঁ যেতিয়া ভাৰতলৈ উভতি আহিছিলে এজন স্কটিছ ডক্টৰৰ অনুপস্থিতিত পোনপ্ৰথমবাৰৰ বাবে তেখেতে স্কটিছ ডক্টৰজনক কৰ্মভাৰ দায়িত্ব ল'বলৈ টেম্প কৰি অসমলৈ আহিছিল। কিন্তু তাৰপিছত তেখেতে জইন কৰিছিলে চাবুৱাই ছাব অফিচাৰ চিফ মেডিকেল অফিচাৰ হিচাপে আৰু শেষত তেওঁ জইন কৰিছিলে বোকাখাটত চিফ মেডিকেল অফিচাৰ হিচাপে। বোকাখাটত থকা সময়ছোৱাত তেওঁ কেইবাবাৰো কাজিৰঙা ভ্ৰমণ কৰিছিলে আৰু সেই কাজিৰঙাৰ ভ্ৰমণ কালতে তেওঁ অসমৰ প্ৰতি ভাল পোৱা, অসমৰ প্ৰকৃতিৰ প্ৰতি ভাল পোৱা, বন্যপ্ৰাণীৰ প্ৰতি ভাল পোৱা মৰম জাগি উঠিছিলে। কাজিৰঙাত থকা সময়ছোৱাত তেওঁ এখন ডকুমেণ্টেৰি ফিল্ম বনাইছিলে যিখন ফিল্ম পোনপ্ৰথমবাৰৰ বাবে বাহিৰৰ টিভিত অসমক ৰিপ্ৰেজেণ্ট কৰি দেখা পোৱা গৈছিলে। আৰু সেই তেতিয়াৰ পৰাই যিমান একচুৱেলি কি হয় আজিকালি আমি কাজিৰঙাখন সহজে ডিস্কভাৰী বা নেজিঅ' বা যিকোনো এটা চেনেলত আমি পটককৈ দেখি যাওঁ কিন্তু তেতিয়া পোনপ্ৰথমবাৰৰ বাবে দেখাটো নিশ্চয় ডাঙৰ কথা। বাহিৰৰ টিভিত যেতিয়া কাজিৰঙাক পোনপ্ৰথমবাৰৰ বাবে বাহিৰৰ মানুহে দেখিছিলে আৰু তেতিয়াৰ পৰা ৱেষ্টাৰ্ণ কাণ্ট্ৰিসমূহৰ অসমৰ প্ৰতি অহাৰ ইচ্ছা বাঢ়িছিলে। গতিকে এয়া আমাৰ বাবে নিশ্চয় ডাঙৰ কথা। তাৰপিছত তেওঁ টোটেল 32খন ডকুমেণ্টেৰী ফিল্ম বনাইছিলে। তাৰ মাজতে তেওঁ 32খনৰ কিছুমানৰ কাৰণে তেওঁ 14টা ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাইছিলে। তাৰপিছত তেওঁ যিহেতু মই কৈছে তেওঁ জীৱনৰ অন্তিম সময়ছোৱা গোলাঘাটতে বাস কৰিছিলে, ইয়াতে তেওঁ বহুত কাম কৰি থৈ গৈছে। গতিকে বেছি কথা কওঁ নকওঁ, কথা ক'লে ভিডিঅ'টো আমি দেখাব নোৱাৰিম। গতিকে আমি ভিডিঅ'টো এতিয়া ষ্টাৰ্ট কৰোঁ। কিছুমান বস্তু আমি কি হয় ন পৰোক্ষভাৱে দেখিবলৈ পোৱা যাওঁ আজিকালি ছ'চিয়েল মিডিয়া অথবা আমি টিভিত দেখা পোৱা যাওঁ, যিবোৰ আমি পৰোক্ষভাৱে দেখিবলৈ পোৱা যাওঁ। কিন্তু ইয়াত আহিলে আপোনালোকে সেই পৃথিৱীৰ ইমানসমূহ বস্তু যিসমূহৰ জ্ঞান আমাৰ একেবাৰে নাই বা যিসমূহ কেৱল আমি টিভি পৰ্দা অথবা ছ'চিয়েল মিডিয়াতে দেখা পাওঁ, ইয়াত আহিলে সেই বস্তু আমি প্ৰত্যক্ষভাৱে দেখি নিশ্চয় কৰি দেখা পাওঁ। গতিকে আহক ভিডিঅ'টো আৰম্ভ। এয়া হৈছে বেনাৰ্জী ছাৰৰ ঘৰৰ সন্মুখৰ মোৰ প্ৰৱেশ দ্বাৰ। যিহেতু টিকেট কাউণ্টাৰটো ফ্ৰণ্টত নাই গতিকে আপোনালোকে টিকেট কাটিবলৈ হ'লে ভিতৰত গৈ কাটিব লাগিব। আৰু আপোনালোকে মোৰ ৰাইট ছাইডে দেখিছে এখন বাগিচা। বাগিচাখনত বিভিন্ন ফুল ফুলি থাকে আৰু ইয়াত বিভিন্ন ধৰণৰ গছো আছে। কিন্তু কি হয় এতিয়া গছসমূহত বিশেষ বেছি তেনেকৈ ফুল ফুলা নাই। যেতিয়া আমি লাষ্ট টাইম মাৰ্চত আহিছিলোঁ তেতিয়া ইয়াত বহুত বেছি ফুল ফুলি আছিলে। এতিয়া যদিও গছসমূহ আছে ইয়াত ফুল তেনেকৈ ফুলা নাই। আৰু আপোনালোকে ভিতৰলৈ সোমায়ে গম পাব এই বাসভৱন কিমানেই সেউজীয়া পৰিৱেশৰ মাজত আছে। মই কৈছোঁৱেই তেওঁ এজন প্ৰকৃতিবিদ আছিলে গতিকে সেই কথা আপোনালোকে ইয়াৰ ভিতৰত যেতিয়া সোমাব তেতিয়া আপোনালোকে অনুভৱ কৰিব পাৰিব। আৰু বাগিচাখন তেওঁলোকে খুব চাফ চিকুণকৈ ৰাখিছে, সেয়েহে ইয়াত আহি খুব চাফা যেন দেখিব আপোনালোকে। আৰু লাহে লাহে যেতিয়া আপোনালোকে বাসভৱনৰ সন্মুখলৈ যাব তেতিয়া আপোনালোকে সন্মুখতে দেখিব এখন পুৰণি এম্বেচাদৰ বেনাৰ্জী ছাৰৰ কেয়াৰটেকাৰ জিতু তামুলী ডাঙৰীয়াই কোৱা মতে এই এম্বেচাদৰখনত উঠি বেনাৰ্জী ছাৰে ভ্ৰমণ কৰিছিলে। আজিকালি আচলতে তেনেকৈ এম্বেচাদৰ দেখিবলৈ পোৱা নাযায় গতিকে এইখন এখন এম্বেচাদৰ আছে, যোনে দেখা নাই চাব পাৰে। এয়া হৈছে তেওঁ বিভিন্ন জাতি জনগোষ্ঠীয়ে প্ৰদান কৰা সন্মানসমূহ ইয়াত ৰখা হৈছে। তাৰ উপৰিও আমি বহুত পুৰণিকলীয়া মানে মিলিয়ন্স ইয়াৰ আগৰ ফচিল দেখিলোঁ। আমি জানিব পৰা মতে সেয়া পানীৰ তলত থাকি থাকি এটা সময়ত
এটা পাথরলে রূপান্তর হইল। মই অলপকে দেখাবলৈ আপোনালোকক যত্ন কৰি ইয়াৰ কাষত দেখিব আপোনালোকে বগাকে এই টুকুৰা। নেক্সট আপোনালোকৰ এই ৰুমত আছে দেশ বিদেশৰ টোটেল 587 টা ডল কালেকশ্যন আৰু 262 টা শ্ব' পিচেছ। আৰু এতিয়া মই যিটো আপোনালোকক তলৰ পৰা ওপৰলৈকে দেখাবলৈ যত্ন কৰিছোঁ সেইটো হৈছে এটা চিমনি। এনেকুৱা চিমনি ইয়াত টোটেল দুটা আছে, তলত জুই জ্বলাই দিয়া হয় আৰু ওপৰেদি ধোঁৱাখিনি ওলাই যায়। আৰু ছাইডত কিছুমান তেওঁ ক্লিক কৰা ফটোগ্ৰাফী আছে, তাতে এটা 21 ফুট দূৰত্বৰ পৰা তেওঁ ক্লিক কৰা বাঘৰ দৃশ্যও আমি দেখিলোঁ। নেক্সট এইটো ৰুমত আছে তেওঁলোকৰ কিছুমান পেইণ্টিংছ আৰু তেওঁ গিফ্ট কৰা কিছুমান পেইণ্টিং ইয়াত ধুনীয়াছে সংৰক্ষণ কৰি ৰখা হৈছে। তাৰপিছত এইখন হৈছে বাসভৱনৰ পিছফালে থকা এখন কাৰ্ভ শ্বেপ ৱাল আৰু এই ৱালখনত বিভিন্ন ধৰণৰ পোষ্টাৰ আঁৰি ৰখা হৈছে। এই পোষ্টাৰসমূহত আমি নজনা বিভিন্ন কথা আছে যিসমূহ বিষয়ে আমাৰ হয়তো খুব কম জ্ঞান আছে, গতিকে ইয়াত আহিলে এইখিনিৰ কথা আমি ভালদৰে বুজি পাওঁ। জীৱনৰ মানুহৰ জীৱনৰ যি পৰিক্ৰমা সৌৰ জগতৰ কিদৰে আৰম্ভণি হৈছিলে তাৰ উপৰিও মেমথ জন্তুৰ ওপৰত আপোনালোকে জানিব পাৰিব। মানুহ আৰু বান্দৰৰ মাজত সাদৃশ্যতা কি, বৈসাদৃশ্যতা কি, সেইসমূহ কেৱল পোষ্টাৰ আৰ্হিতে বনাই ৰখা নাই, ইয়াত সেইসমূহ গুহাৰ আৰ্হিটো বনাই ৰখা হৈছে। তেওঁ নিজে বনাইছিলে কিদৰে আদিম মানুহে নিজেই জীৱন নিৰ্বাহ কৰিবৰ বাবে জুই জ্বলাইছিলে তাৰ, আৰু আপোনালোকে যদি আহে ইয়াত লাইট জ্বলাই দিলে জুইখিনি জ্বলি যায়, চাই খুব ভাল লাগে, খুব আকৰ্ষণীয় হয়। এইদৰে ষ্টেপ বাই ষ্টেপ আমাক জিতু তামুলী ডাঙৰীয়াই বাসভৱনৰ চৌপাশ দেখালে। আৰু লগতে আপোনালোকক এইটো জনাওঁ যে আপোনালোকৰ এই বাসভৱনত এনেকুৱা এটুকুৰা জেগা নাই য'ত নেকি আপোনালোকে চাবলগীয়া একো নাই, প্ৰত্যেকতে কিবা নহয় কিবা আপোনালোকে চাব পাবই। এয়া হৈছে লাইব্ৰেৰী আৰু চৌপাশটো দেখিলে মন কৰিছে ইয়াত পঢ়ি কিমান ভাল লাগিব, কাৰণ চবফালে গ্লাছেৰে আছে। তাৰোপৰি ইয়াত যিখন আপোনালোকে টেবুল দেখা পাইছে এইখনতে হেনো ডক্টৰ ৰবীন বেনাৰ্জী ছাৰে খোৱা বোৱা কৰিছিলে। এটা আউটডোৰ ৰুম কাষতে, ইয়াত আপোনালোকে ৰাতিপুৱা আহিলে য়োগা কৰিব পাৰিব আৰু তেওঁ যি 32খন ডকুমেণ্টেৰী ফিল্ম আছিলে সেইসমূহ ইয়াত দেখুৱাৰ এতিয়া বৰ্তমান ব্যৱস্থা কৰি ৰখা হৈছে, লাহে লাহে কৰি আছে, গতিকে আহিলে চাব পাৰিব। আৰু এয়া শকচু হাফডাল যিডাল দেখিলে সেয়া কাঠেৰে ডক্টৰ বেনাৰ্জী ছাৰে নিজে নিৰ্মাণ কৰিছিলে। মই কৈছোঁ তেওঁ কিমান বেছি ক্ৰিয়েটিভ আছিলে, পেইণ্টিংছ হওক যিয়ে হওক তেওঁ যি কৰিছিলে বহুত ধুনীয়াকৈ কৰিছিলে। আৰু এতিয়া মই আপোনালোকে এম্বেচাদৰখনৰ ছাইড ভিউ এটা দি দিছোঁ, আপুনি ফ্ৰণ্ট ভিউৰ পৰা চাইছিলে আপোনালোকে। এইখন হৈছে এম্বেচাদৰখন, আৰু এইখন হৈছে বাগিচাখন। বাগিচাৰ সমাজত ৰৈ পিনে মই দেখাবলৈ যত্ন কৰিছোঁ। বাগিচাখনৰ চৌফালে এতিয়া সেউজীয়া যদিও দেখি আছে, যেতিয়া কিছুমান ছিজন লৈ বহুত ধুনীয়া ধুনীয়া ফুল ফুলে, গতিকে তেতিয়া আহি আৰু বেছি ভাল লাগে ফুলসমূহ চাই। এইখনে হৈছে বাগিচাখন। পিছে এতিয়া সময় হ'ল আৰু আমাৰো ইয়াৰ পৰা উভতাৰ যাত্ৰা। আমি যোৱাৰ কথা আছিলে নেক্সট কলাক্ষেত্ৰলৈ, কিন্তু যিহেতু এতিয়া কৰোণাৰ ইমানেই প্ৰভাৱ পৰিছে যে কলাক্ষেত্ৰসমূহ বন্ধ কৰি ৰাখিবলগীয়া হৈছে মানুহৰ ভিৰৰ বাবে, গতিকে আমি ডিচিশ্যন ল'লো যে আমি এবাৰ যাম জুবিন গাৰ্ডেনলৈ। জুগিবিল ফ্ৰণ্টতে আপোনালোকৰ টিকেট কাউণ্টাৰ আছে। আৰু এতিয়া লেফ্ট ছাইডে নতুনকৈ শ্বুটিং আৰু আৰ্চাৰীৰ বাবে এটা এৰিয়া খুলি দিয়া হৈছে, গতিকে আপোনালোক যদি ইয়াত আহে শ্বুটিং আৰু আৰ্চাৰী কৰি চাব পাৰে। আৰু এই জুগিবিলত কেইবা প্ৰজাতিৰ বনৰীয়া হাঁহ আছে, তাৰ মাজত অন্যতম হৈছে দেওহাঁহ। আপোনালোকে ইয়াত আহিলে দেওহাঁহ দেখিব পাব, তাৰ উপৰি বেলেগ বেলেগ বিভিন্ন প্ৰজাতিৰ চৰাই দেখিবলৈ পোৱা যাব। ইয়াত আচলতে মোৰ কেইবাবাৰ অহা হৈছে, সেয়ে ইয়াত কোনো ভিডিঅ' কৰাৰ কথা নাছিল, কিন্তু আহিলোঁ যেতিয়া ভাবিলোঁ অলপ ক্লিপ দেখাই দিওঁ। ইমান ব্যস্ততাৰ মাজতো আপোনালোকে যদি ইয়ালৈ আহে তেন্তে অকণমান শান্তি পাব। সেয়া হয়তো আপোনালোকে ইয়াৰ পৰিৱেশ দেখিয়ে হয়তো অনুমান কৰিব পাৰিছে, কাৰণ চাৰিওফালে পদুম ফুলৰ পৰা আদি কৰি এক যি পৰিৱেশ, এই পৰিৱেশত সঁচাকৈয়ে শান্তি পাব। আৰু এতিয়া সৰু ল'ৰা ছোৱালী ইয়াৰ আকৰ্ষণৰ বিন্দু হৈছে এই ডাইনছৰেছ। ডাইনছৰেছ চাবৰ বাবে বহুত সৰু ল'ৰা ছোৱালী আহে ইয়াত। সৰু ল'ৰা ছোৱালীৰ বাবে ইয়াত বিভিন্ন ধৰণৰ খেলা সামগ্ৰীও আনিছে, গতিকে ইয়াত আপোনালোকে ফেমিলিৰ সৈতে আহিব পাৰিব। ইয়াত আহিলে কোনোৱে ফেমিলিৰ মানে আমনি নাপায় আৰু। আৰু ইয়াৰ ভিতৰত এখন ৰেষ্টুৰেণ্টো আছে, গতিকে আপোনালোকে আহিলে এই ৰেষ্টুৰেণ্টখনত খায়ো যাব পাৰিব। কিছু সময় আমি জুগিবিলত কটাই
তারপর আমি গেলো খাবর বাবে আর খাবর বাবে ইয়াতে বাততে আমি এখন রেস্টুরেন্ট দেখি আইসলো, নাম হয়েছে কুইজিন রেস্টুরেন্ট। এনেকুৱা পরিবেশ এটা আহি আপনাদের যদি এইদরে সর পচাবিল খাবলে পায় তো আর মজাই বেলেগ। রেস্টুরেন্টখনের চারিফালে চারিটা নে তিনটা এনেকে হাত আছে, আপনাদের ইয়াত বহিও খাব পারে, হয়তো ভিতর বহিও খাব পায়, দুইটাতে পায় আপনাদের খাব। লাহে লাহে সন্ধিয়া হয়ে আহিল, গতিকে আমিও ঘরলে বলে বাট ললো। আশা করছো আপনাদের যাতে মোৰ ফার্স্ট ব্লগটো আদরি লয় আর যদি ভাল পায় তেনেহলে আপনাদের মরম আর অনাগত দিনের মোক শুভেচ্ছা দিয়ে। থ্যাংক ইউ।